Madhurima. Agbarhaise Sunfresh Dairy Whitener. Scalp Plus Shampoo. Shoktihali aru husto shoriror babe Ayurin Nutrigrain. Aru Cycle Pure Agarbatti. নমস্কার মাধুরিমা অনুষ্ঠানটিলৈ মই ৰেখাই আপোনালোকক স্বাগতম জনাইছো প্ৰিয় দৰ্শক অনুষ্ঠানটিত আজি আমাৰ হৈতে আছে পেইন স্পেশালিষ্ট ডক্টৰ অৰুণ ডেকা পেইন সম্পৰ্কে আপোনালোকে যিকোনো পৰামৰ্শ তেওঁৰ পৰা লব পাৰিব গতিকে দেই নকৰি খুনকালে আমালৈ ডাইল কৰক আমাৰ নম্বৰ কিটো আপোনাৰ টিভি স্ক্ৰীণত ফ্লেশ হৈ আছে এতিয়া হক অনুষ্ঠানটিত আজিৰ অতিথিক স্বাগতম জনাও ডক্টৰ অনুষ্ঠানটিলৈ আপোনাক স্বাগতম জনাইছো ধন্যবাদ আৰু পেইন সম্পৰ্কে আজি বহুত কথা জানিম লগতে ক্যান্সারত জিবুৰ পেইন হয় ক্যান্সার ৰোগত জিবুৰ পেইন হয় হেই পেইন সম্পৰ্কে বা হেই বিখ সম্পৰ্কে আমি জানিম বহুত পৰামৰ্শ লম প্ৰথমতে আৰম্ভ কৰিছো পেইন কি বস্তু বিষয়টো কি আৰু কিহৰ কাৰণে বিখ বা পেইন হয় হেই বিষয় জানিবলৈ বিচাৰ প্ৰথমতে পেইন বুলি ক'লে আমি এটা সিম্পল ভাষাত পেইন মানে হার্ট আমি যিকোনো ধৰণে কোনোবা এটা মানুহক ধৰক হার্ট কৰিছো হেই হার্টটো ধৰক এটা ট্ৰমা হ'ব পাৰে এটা ধৰক ফিজিকেল ট্ৰমা হ'ব পাৰে নাইবা ধৰক সাইকোলজিকেল ট্ৰমা হ'ব পাৰে স্পিৰিচুৱেল ট্ৰমা হ'ব পাৰে বা ফাইনেন্সিয়েল কিছুমান প্ৰব্লেম হৈছে সেইটো এটা ট্ৰমা হ'ব পাৰে বা ফেমিলিয়েল কিবা বাৰ্ডেন হৈছে ফেমিলিয়েল ট্ৰমাও হ'ব পাৰে গতিকে পেইন বুলি ক'লে আমাৰ এটা ৱাইড স্পেক্ট্ৰামত গুচি যায় সেইকাৰণে পেইনৰ চিম্পলেষ্ট ডেফিনেশ্যন হৈছে হাৰ্ট আৰু যদি ইণ্ডিয়ান ইণ্টাৰনেশ্যনেল এছ'চিয়েশ্যন ফৰ ষ্টাডি অফ পেইনে এটা পেইনৰ এটা কমপ্লিট ডেফিনেশ্যন দিছিলে ইন 1979 সেই ডেফিনেশ্যনটো মই কৈ দিওঁ পেইন ইজ এন আনপ্লিজেণ্ট চেঞ্চৰী অৰ ইম'শ্যনেল এক্সপিৰিয়েঞ্চেছ এছ'চিয়েটেড উইথ একচুৱেল অৰ পটেঞ্চিয়েল টিছু ডেমেজ অৰ ডিছক্ৰাইবড ইন টাৰ্মছ অফ ছাচ ডেমেজ তাৰমানে এইটো এটা কমপ্লিট ডেফিনেশ্যন পেইনৰ আমাৰ এই পেইন হ'বৰ কাৰণে টিছু ডেমেজ থাকিব পাৰে নাথাকিব পাৰে যেনেকৈ এক্সাম্পল ধৰক এটা ফেণ্টম লিম পেইন বুলি বস্তু এটা আছে তাৰমানে কিছুমান পেচেণ্টৰ কি হয় ধৰক এটা লিম কাটা গৈছে কিন্তু তথাপিও পেচেণ্টটোৱে পেইন ফিল কৰে সেই লিমটোত সেইটোক আমি ফেণ্টম লিম পেইন বুলি কওঁ তো এইটো ক্ষেত্ৰত আমাৰ হেৰিটো নাই কোনো টিছু ইঞ্জুৰি নাই কিন্তু পেইনটো ফিল কৰিব পাৰিছোঁ তো সেইটোক আমি কৈছোঁ যে একচুৱেল টিছু ডেমেজ তাতে নাই সেইটোক আমি পটেঞ্চিয়েল টিছু ডেমেজ বুলি কৈছোঁ গতিকে পেইনৰ ব্ৰড ডেফিনেশ্যনটো হৈছে সেইটো আৰু কি কি কাৰণত বহুতো নিশ্চয় বহুতো কাৰণত পেইন হয় আৰু কেঞ্চাৰ ৰোগ বুলি যেতিয়া কোৱা যায় তেতিয়া কেঞ্চাৰ ৰোগতো পেইনবিলাক বেলেগ বেলেগ হয় বিভিন্ন ধৰণৰ কেঞ্চাৰত আমি সেই বিষয়ে জানিম কেনেকুৱা কেনেকুৱা পেইনবিলাক আছে সেই ৰোগত কিন্তু ফোন কল এটা আহিছে লৈ লৈছোঁ হেল্ল' হেল্ল' নমস্কাৰ কোনে কৈছে নমস্কাৰ মই মনীষাই কৈছিলোঁ লখিমপুৰৰ পৰা কওক মনীষা কি জানিবলৈ বিচাৰিছে মোৰ মাৰ মানে এতিয়া বয়স 45 বছৰ হৈছে কিন্তু মোৰ মাৰ মানে ভৰিৰ বিষ হয় সৰু গাঁঠিটো বিষ হয় আঁঠুৰ এনেকে বিষ হয় কেতিয়াবা ফুলি যায় এইটো কিহৰ কাৰণে হৈছে জানিব পাৰিম নেকি আৰু কেনেকে মানে ভাল হ'ব এইটো ডক্টৰক দেখুৱাইছিলে নেকি আপোনালোকে হয় ডক্টৰক দেখাইছো ডিব্ৰুগড়ত দেখাইছিলো কি কৈছে ডক্টৰে কিবা আঁঠুৰ বিষটো ইউৰিক এচিডৰ কাৰণে হৈছে বুলি কয় আৰু কিবা এক্সাৰচাইজ অলপ দিছিলে এনেকে দৰৱ দিছিলে সেইখিনি খাই থাকোঁতে ভাল পায় আকৌ হয় আৰু টেষ্ট ৰিপৰ্ট কিবা আছে আপোনাৰ ওচৰত ফাইভ পইণ্ট ফাইভৰ ওপৰত থাকে তেতিয়াহ'লে গাউট বুলি এটা বেমাৰ আছে সেইটো হয় তেখেতৰ লাগিছে তেখেতৰ আমি কিছুমান কথা জানিব লাগিছিলে প্ৰথম কথা মৰ্নিং ষ্টিফনেছ আছে নেকি যে ৰাতিপুৱা বেছি হয় নেকি আৰু এই অকল তেখেতে আঁঠু বুলি কৈছে আঁঠু আৰু আমাৰ এংকুল বুলি কৈছে দুইফালে হয় নেকি আমি জানিব লাগিছিলে দুইফালে হয় নে একফালে হয় আৰু বাকী সৰু জইণ্টবিলাকত ক'ৰবাত প্ৰব্লেম আছে নেকি ধৰক যেনেকৈ ৰিজ জইণ্ট হওক এই স্মল ফিংগাৰ জইণ্টবিলাক হয় এইবিলাকত আছে নেকি বা নেক পেইন আছে নেকি বেক পেইন আছে নেকি আমি গোটেইখিনি জানিব লাগিছিলে তো এইখিনি যদি গোটেইখিনি আছে তেতিয়া আমি ধৰক আৰু কিছুমান আৰু বেলেগ কিছুমান ইনভেষ্টিগেশ্যন কৰিব লাগিব তেখেতৰ হয়তো গাউট নাথাকিবও পাৰে গাউট নহ'বও পাৰে তেওঁ ৰিমেটেড আৰ্থ্ৰাইটিছ বুলি এটা বেমাৰ আছে বহুত ক্ষেত্ৰত সেইটোও কমন আছে তেখেতৰ মৰ্নিং ষ্টিফনেছ আছে নেকি আমি চাব লাগিব তাৰপিছত দিনটোৰ পিছৰ ফালে কমি যায় নেকি সেইটোও চাব লাগিব তো সেইটো কাৰণে তেখেতে এজন ৰিমেটলজিষ্ট বুলি ডক্টৰ আমি এটা থাকেই তো ৰিমেটলজিষ্টে চাব পাৰে দেখুৱাব পাৰে নাইবা তেখেতে ডায়েবেটিছটো চেক আপ কৰিব ল'ব পাৰে
তো ডায়াবেটিক পেচেণ্টবিলাকৰো এইটো বেছি হয় তো সেইটো থাইৰয়ডটো চাব লাগিব আৰু দেখেতে কোনোবা এজন হয় ৰিমাটলজিষ্টৰ ওচৰত দেখুৱালে মই ভাবোঁ ভাল হ'ব আৰু ফুলি যায় বুলি কৈছে ভৰি ফুলি যায় সেইটো হ'ব পাৰে ৰিমাটল আৰ্থ্ৰাইটিছৰ ইউৰিক এচিড হ'ব পাৰে ইউৰিক এচিডটো ইউজুৱেলি মানে নিৰফালে ইউজুৱেলি নাহে আহিব পাৰে নট নেচাৰেলি নাহিব আহিব পাৰে কিন্তু ইউজুৱেলি মানে এংকুলতে থাকে ওপৰফালে আহিব পাৰে কিন্তু মানে কম আৰু চাঞ্চেছটো কম খুবেই কম হয় আমি পুনৰ বিষয়টোলৈ আহিছোঁ কেঞ্চাৰ ৰোগত বা কৰ্কট ৰোগত কেনেকুৱা কেনেকুৱা ধৰণৰ পেইন বা বিষ দেখিবলৈ পোৱা যায় কেঞ্চাৰ ৰোগ মানে আমাৰ এতিয়া যিটো ইণ্ডিয়াত বা গ্ল'বেলি কেঞ্চাৰৰ যিটো ইনচিডেঞ্চটো ডে বাই ডে ইনক্ৰিজিং বাঢ়ি আছে আমাৰ তাৰমানে ইণ্ডিয়াতে ধৰক এভৰি ইয়াৰ 10 লাখ এৰাউণ্ড 10 লাখ নিউ পেচেণ্ট আহে মানে ডায়েগনচিছ হয় কেঞ্চাৰ পেচেণ্ট তাৰে টু থাৰ্ড পেচেণ্ট এডভান্স ষ্টেজত আহে এডভান্স ষ্টেজ মানে আপোনাৰ ধৰক এডভান্স ষ্টেজ মানে ধৰক তাহাঁতৰ কিউৰেটিভ ট্ৰিটমেণ্ট নাথাকে তাৰমানে কেঞ্চাৰৰ ট্ৰিটমেণ্ট দুটা হয় এটা হৈছে কিউৰেটিভ ট্ৰিটমেণ্ট আৰু এটা পেলিয়েটিভ ট্ৰিটমেণ্ট তাৰমানে টু থাৰ্ডে আমাৰ পেলিয়েটিভ ষ্টেজতে আহি যায় তাৰমানে কিউৰেটিভ ট্ৰিটমেণ্ট মানে ধৰক কেমোথেৰাপি হওক ৰেডিঅ'থেৰাপি হওক চাৰ্জাৰী হওক এইকেইটাক আমি কিউৰেটিভ ট্ৰিটমেণ্ট কৰিলোঁ আৰু যি ধৰক নেক্সট ট্ৰিটমেণ্টটো যিটো পেলিয়েটিভ ট্ৰিটমেণ্ট তো পেলিয়েটিভ ট্ৰিটমেণ্টে আহি যায় তো পেলিয়েটিভ ট্ৰিটমেণ্টৰ এটা ব্ৰড স্পেক্ট্ৰাম পেলিয়েটিভৰ ভিতৰত ধৰক পেলিয়েটিভ ট্ৰিটমেণ্ট মানে ধৰক পেচেণ্টটো ধৰক আমাৰ কিউৰেটিভ ট্ৰিটমেণ্ট নাই কিন্তু পেচেণ্টটো যিমান দিন বাচি থাকিব সিমান দিন যদি কষ্ট নোপোৱাকৈ বাচি থাকে সেইটো হৈছে আমি পেলিয়েটিভ ট্ৰিটমেণ্ট তো পেলিয়েটিভ ট্ৰিটমেণ্টৰ যিটো মেইন চিম্পটম এইটো এটা চিম্পটমেটিক ট্ৰিটমেণ্ট বুলি ক'ব পাৰে মেইন চিম্পটম সেই চিম্পটমটো হৈছে পেইন তো 90% পেচেণ্ট পেলিয়েটিভ ষ্টেজত 90% পেচেণ্টৰ চিম্পটম থাকে পেইন তো সেই পেইনটো 90% 80-90% পেচেণ্ট কেন বি ৰিলিভড মানে আমি উপশম কৰিব পাৰোঁ সাধাৰণ টেবলেটৰ দ্বাৰা মৰফিন টেবলেট আপোনালোকে জানে তো মৰফিন টেবলেটৰ দ্বাৰা আমি উপশম কৰিব পাৰোঁ 90% 80-90% আৰু তাৰে বাকী যিখিনি 10-20% সেইখিনিত ইণ্টাৰভেনশ্যন লাগে ইণ্টাৰভেনশ্যন বহুত ধৰণৰ ইণ্টাৰভেনশ্যন আছে তো সেইখিনি লাগে কিন্তু আমাৰ ইয়াতে আমাৰ ইণ্ডিয়াত 56-65% পেচেণ্টে পেলিয়েটিভ ষ্টেজত আহে যে তাৰ 56-65% একো কেয়াৰ নাপায় সিহঁতে সেই কেয়াৰ নোপোৱাকৈ তেনেকৈ মৰে গতিকে আমাৰ এই যিটো কেঞ্চাৰ পেইনটো এটা মানে ৱাইড লেভেলত বা চৰকাৰৰ লেভেলত হওক বা যিকোনো লেভেলতে ডাঙৰ ডাঙৰ লেভেলত এইটো এড্ৰেছ কৰিব লগা আছে যাতে কেঞ্চাৰ পেইনটো উপশম কৰিব পাৰি নিশ্চয় আৰু এতিয়া পুনৰ ঘূৰি আহিছোঁ মহিলাসকলৰ ক্ষেত্ৰত যিবিলাক পেইনবিলাক দেখা যায় কঁকালৰ বিষ বা ৰাজহাড়ৰ বিষ বা হাতৰ বিষ ভৰিৰ বিষ আঁঠুৰ বিষ এইবিলাকৰ বিশেষ কিবা কাৰণ থাকে নেকি বিশেষ কাৰণ মানে চবকেইটা বিষৰে কাৰণবিলাক বেলেগ বেলেগ তেতিয়া ধৰক ফিমেল বা মেল বুলি ক'লেও যেতিয়া কঁকালৰ বিষ ল' বেক পেইন যিটো সেইটো এটা কমন চিম্পটম মানে চব পেচেণ্ট যিকোনো মানুহে লাইফ টাইমত কোনোবা এটা সময়ত নহয় কোনোবা এটা সময়ত অকণমান হ'লেও কঁকালৰ বিষ হয়েই তো সেইটোৰ মানে মেইন কজৰ ভিতৰত আছে ধৰক প'ৰ পশ্চাৰ মানে প'ৰ পশ্চাৰ নেক্সট কথাটো হৈছে কি যেতিয়া বস্তু চস্তু দাঙে পেচেণ্টবিলাকে ধৰক মানুহবিলাকে বস্তু দাঙে এবনৰ্মেল পজিশ্যনত দাঙে তাৰপিছত কি হয় কিছুমান ট্ৰমা হ'ব পাৰে কিছুমানে চাইল্ডবাৰ্থৰ সময়তো ট্ৰমা হয় ফিমেলবিলাকৰ তো ট্ৰমা হ'ব পাৰে কিছুমান ধৰক ইনফেক্টিভ কজ থাকে যেনেকৈ ধৰক টিবি এটা কঁকালৰ বিষ হৈছে কিন্তু কঁকালৰ বিষত ইউজুৱেলি টিবিৰ কথাটো নাভাবে কিন্তু ইট ইজ পচিবল হয় আমি আৰু পচিবিলিটিৰ কথা ভাবিম আৰু বিভিন্ন কাৰণৰ বিষয়ে জানিম কিন্তু এইখিনিতে সময় হৈছে চমু বাণিজ্যিক বিৰতি প্ৰিয় দৰ্শক এইখিনিতে সময় হৈছে চমু বাণিজ্যিক বিৰতিৰ পেইন সম্পৰ্কে আৰু বহুতো কথা জানিবলৈ এতিয়াও বাকী আছে গতিকে আপোনালোকে ক'লে কোনা যাব চাই থাকিব মাধুৰিমা আমি লৈছোঁ ক্ষণতে সময় বিৰতি বিৰতিৰ পিছত পুনৰ স্বাগতম জনাইছোঁ প্ৰিয় দৰ্শক অনুষ্ঠানটিত আজি আমি কথা পাতি আছোঁ পেইন স্পেচিয়েলিষ্ট ডক্টৰ অৰুণ ডেকাৰ সৈতে আহক তাৰ সৈতে পুনৰ কথা পাতোঁ আমি কথা পাতি আছিলোঁ মহিলাসকলৰ ক্ষেত্ৰত দেখিবলৈ পোৱা পেইন সম্পৰ্কে আৰু টিবিৰ কথা আপুনি উল্লেখ কৰিছিলে সেই বিষয়ে পুনৰ জানিবলৈ বিচাৰিছোঁ টিবি মানে কি চাপ'জ এটা পেচেণ্টে ৰাতি হঠাতে শুই আছে শুই থাকোঁতে হঠাতে চিঞৰি উঠিলে যে বিৰাট বিষাইছে তো তেতিয়া ইউজুৱেলি কি হয় যে কঁকালত বিষ হৈছে মানে ইউজুৱেলি টিবিৰ কথাটো ভবা নাযায় মই এইটোৱে ক'ব গৈছোঁ যে নাইট ক্ৰাই ইটছ ওৱান অফ দ্য চিম মে বি এ চিম্পটম অফ টিউবাৰকুলোছিছ টিবি আমি টিবি বুলি কওঁ চিম্পল ভাষাত তো সেইটো হ'ব পাৰে তো সেইকাৰণে ধৰক পেইন হ'লে তাৰমানে চিষ্টেমিক ডিজিজৰ কথা আমি ভাবিব লাগিব
সেইটোৱে মই ক'ব খুজিছোঁ যে আমি ছিষ্টেমিক ডিজৰ কথা ভাবিব লাগিব, বাকী আদাৰ চিম্পটম লাইক ধৰক কাফ আছে নেকি, ফিভাৰ আছে নেকি, বা এইবিলাক আছে নেকি হিষ্ট্ৰীটো লৈ পেলাই যদি অলপ ছাজেষ্টিভ হয় তেতিয়া দৰকাৰ হ'লে আমি এম আৰ আই এখন কৰিব লাগিব। তো এম আৰ আই কৰিলে আমাৰ যদি টিউবাৰকুলোছিছ বা স্পাইন বা এইটো পট স্পাইন বুলি কয় সেইটো ওলাই পৰিব, অলৰেডি তেখেতৰ তাৰ সেইটো ট্ৰিটমেণ্ট আছে, ভাল ট্ৰিটমেণ্ট আছে, ট্ৰিটমেণ্টত ঠিক হৈ যায় আৰু সেইটো। আৰু মহিলাসকলৰ ক্ষেত্ৰত সাধাৰণতে দেখা যায় যে আফটাৰ প্ৰেগনেঞ্চি আপোনাৰ কি হয়, বিভিন্ন ধৰণৰ পেইনবিলাক আৰম্ভ হয়, সেয়া বডিত কেলছিয়াম বা আন কোনোবা তেনেকুৱা ভিটামিনৰ ডেফিচিয়েঞ্চিৰ কাৰণে হ'ব পাৰে নেকি? ভিটামিন D3 আজিকালি বহুত ডেফিচিয়েঞ্চি ওলোৱা দেখা গৈছে আজিকালি বিশেষকৈ, আৰু আগতে হয়তো ইনভেষ্টিগেশ্যনবিলাক কৰা নাছিল কাৰণে ইমান ডায়েগনচিছ হোৱা নাছিল, আজিকালি কিন্তু এইটো ভিটামিন D3 ডেফিচিয়েঞ্চি, ভিটামিন ডি ডেফিচিয়েঞ্চি বহুত কমন হৈছে, এইটো পোৱা যায়। দুই নম্বৰ কথা, যিবিলাক তিৰোতা মানুহবিলাকৰ যেতিয়া ডেলিভাৰীৰ সময়ত, প্ৰেগনেঞ্চিৰ সময়ত যিটো লাম্বাৰ মানে স্পাইনৰ আমাৰ যিটো স্পাইনটো এটা 33টা বনৰ দ্বাৰা গঠিত এটা স্পাইনটো, সেইটোৰ মানে কাৰ্ভেচাৰটো চেঞ্জ হৈ যায়। তো সেইটো কাৰণে যিটো নৰ্মেল কাৰ্ভেচাৰ থাকে সেই কাৰ্ভেচাৰটো চেঞ্জ হোৱাৰ কাৰণে এটা পেইন হ'ব পাৰে, আৰু বহুত ক্ষেত্ৰতে দেখা যায় যে চিজাৰিয়ান কৰিলে, স্পাইনেল এনেষ্টেছিয়াত কৰে, তো স্পাইনেল এনেষ্টেছিয়াত কৰিলে বহুতে ভাবে যে হেৰি কাৰণে বেজী দিছিলে কাৰণে বিষ হয়, কিন্তু ইউজুৱেলি সেইটো আমাৰ বহুত ষ্টাডি ৱাইড স্পেক্ট্ৰামত ষ্টাডি কৰি দেখা গৈছে এই যিটো স্পাইনেল এনেষ্টেছিয়া আৰু কঁকালৰ বিষ পিছত হোৱাৰ কোনো ৰিলেশ্যন তেনেকৈ নাই। যদি বাৰ্থ ইঞ্জুৰি হয় কিবা সেইটো বেলেগ, আদাৰৱাইজ ডিৰেক্টলি একো ৰিলেশ্যন নাই। নিশ্চয়, আমি পুনৰ জানিবলৈ বিচাৰিম যে কেঞ্চাৰ ৰোগত কেনেকুৱা কেনেকুৱা ধৰণৰ পেইনৰ ট্ৰিটমেণ্ট আপোনালোকে আগবঢ়ায় সেই বিষয়ে জানিম। ফোন কল এটা আহিছে, লৈ লৈছোঁ। হেল্ল' হেল্ল' নমস্কাৰ, কোনে কৈছে? হয় নমস্কাৰ, ক'ব কোনে কৈছে? মই ৰঙিয়াৰ পৰা কৈছোঁ। ক'ব কি জানিবলৈ বিচাৰিছে? কি কয়, কওক কি জানিবলৈ বিচাৰিছে, আপোনাৰ প্ৰশ্নটো সুধিব। মই স্বৰ্ণলতা কৈছে কৈছোঁ, প্ৰশ্নটো সুধিব। আপোনাৰ ওচৰতে টিভি টিভি চলি আছে, ভৰি তলুৱা এটা বিষায়? হয়, ভৰি তলুৱা বিষায়। আৰু কি হয়? আৰু আঁঠু বিষায়। আঁঠু বিষায়। আপোনাৰ বয়স কিমান? মোৰ বয়স 48। গেৰুৱাৰ ফালে বিষায় নে আগফালে বিষায়? হয় হয়, গেৰুৱাৰ ফালে বিষায়। দুইটা গেৰুৱা? হয়, দুইটা গেৰুৱা। হয়, দুইটা গেৰুৱা। আৰু আঁঠু, দুইটা আঁঠু বিষায়? আঁঠু দুইটাই। আচ্ছা, আপোনাৰ এনেই বডি ৱেইট কিমান মান হ'ব, ওজন কিমান মান হ'ব? ওজন 55 কেজি। 55 কেজি? আৰু আপোনাৰ চুগাৰ আছে নেকি বাৰু, বাই চান্স? চুগাৰ নাই, চুগাৰ অলপতে চাইছিলোঁ এসপ্তাহমান আগত, পোৱা নাই। চুগাৰ নাই ন? হয়। আচ্ছা, আৰু আপুনি ৰাতিপুৱা বেছি হয় নেকি আপোনাৰ বিষটো, এনেকুৱা কিবা কথা আছে নেকি? ৰাতিপুৱা মই বিছনাৰ পৰা উঠিয়ে তেনে খোজ কাঢ়িব নোৱাৰোঁ। আচ্ছা, আপুনি চেণ্ডেল কেনেকুৱা, চেণ্ডেল কেনেকুৱা ব্যৱহাৰ কৰে? প্লেইন চেণ্ডেল ব্যৱহাৰ কৰে। প্লেইন প্লেইন হয়। আঁঠু আৰু হেৰি, কিবা পৰীক্ষা নিৰীক্ষা কৰিছে নেকি আপুনি? পৰীক্ষা এনে কৰো, এনে চাইছিলোঁ, তাত একো পোৱা নাই। এক্সৰে কৰিছে, আঁঠুৰ এক্সৰে কৰিছে? আঁঠুত এক্সৰে, আঁঠুত কৰা নাই, কঁকালত কৰিছিলোঁ, একো পোৱা নাই। কঁকালৰ কৰিছিল? অঁ হয়। আচ্ছা আচ্ছা, কঁকালৰো বিষ আছে নেকি আপোনাৰ? কঁকালৰো আছে, কিন্তু মাজে মাজে বিষায়, এনে অনবৰত বিষাই নাথাকে, কিন্তু আঁঠুটো বিষায় আৰু হেৰি ভৰি বৰুৱা বিষায়। তেখেতৰ প্ৰব্লেমটো মাল্টিপুল প্ৰব্লেমে আছে একচুৱেলি, কঁকালত অলপ চলপ বিষ তেখেতৰ হয়তো আছে, আঁঠুৰ বিষ আছে আৰু গেৰুৱাৰ বিষ আছে। তেখেতে কেইটামান পৰীক্ষা কৰিব লাগিব, আমাৰ যিটো ৰিমেটিক যিটো পেনেল আছে সেই গোটেইটো কৰিব লাগিব, এক্সৰে বাইলেটাৰেল নি কৰিব লাগিব, কাৰণ অষ্টিঅ'আৰ্থ্ৰাইটিছ নি বুলি এটা কণ্ডিশ্যন আছে, অষ্টিঅ'আৰ্থ্ৰাইটিছ নি, এইটো হৈছে এজ ৰিলেটেড ডিজেনেৰেটিভ ডিছঅৰ্ডাৰ। অলমষ্ট বহুত মানুহৰে এজৰ লগত যিটো বনৰ ক্ষয় হৈ যায় সেইটো ডিজেনেৰেটিভ ডিছঅৰ্ডাৰ বুলি কয়, তো সেইটো এটা হোৱা চান্স আছে। আৰু ধৰক কঁকালৰ বিষ আৰু আঁঠুৰ বিষৰ কেতিয়াবা ৰিলেশ্যন নাথাকিব পাৰে, ধৰক কঁকালৰ বিষটো এটা বেলেগ কাৰণ হৈছে, আঁঠুৰ বিষ এটা বেলেগ কাৰণ হৈছে, তথাপি তেখেতে সেইকাৰণে থাইৰয়ড প্ৰফাইলটো কৰিব লাগিব, ৰিমেটিক প্ৰফাইলটো কৰিব লাগিব, আৰু আপোনাৰ ডায়েবেটিছ সেইবিলাক গোটেইখিনি কৰিব লাগিব, আৰু তাৰ তেখেতৰ লাইফষ্টাইলটো যিটো আছে, লাইফষ্টাইলটো অলপমান চেঞ্জ কৰিব লাগিব। তো এইখিনি গোটেইখিনি ইনভেষ্টিগেশ্যন কৰি তেখেতে ধৰক প্ৰথম কথা ৰাতিপুৱা অলপ ৰেগুলাৰ এক্সাৰচাইজ কৰিব লাগিব, তেখেতে পশ্চাৰ যিটো পশ্চাৰ, এই পশ্চাৰটো বেড পশ্চাৰ হেৰি কৰিব নালাগিব, তেখেতে ধৰক প্ৰপাৰ পশ্চাৰত তেখেতে চলিব লাগিব। নেক্সট কথাটো আছে, আৰু যি বাকী যদি আমি ছিষ্টেমিক কিবা
পাওঁ ধৰক ইনভেষ্টিগেশ্যনত কিবা পাওঁ সেইমতে একৰ্ডিংলি তেখেতক ট্ৰিটমেণ্টটো কৰিব লাগিব কৰিব পাৰি নিশ্চয় আমি আৰু বহুতো কথা পাতিম কিন্তু এইখিনিতে সময় হৈছে পুনৰ চমুৱতি বাণিজ্যিক বিৰতি প্ৰিয় দৰ্শক সময় হৈছে পুনৰ চমুৱতি বাণিজ্যিক বিৰতি বিৰতিৰ পিছতে উভতি আহিম চাই থাকিব মাধুৰিমা মাধুৰিমাৰ শেষ অংশলৈ আপোনালোকক স্বাগতম জনাইছোঁ আজি আমি কথা পাতি আছোঁ ইণ্টাৰনেশ্যনেল পেইন স্পেচিয়েলিষ্ট ডক্টৰ অৰুণ ডেকাৰ সৈতে আহক তেওঁৰ সৈতে পুনৰ কথা পাতোঁ হয় ডক্টৰ আমি কেঞ্চাৰ ৰোগত পেইন কেনেকুৱা হয় কি কি ধৰণৰ হয় সেই বিষয়ে জানিলোঁ ইণ্টাৰভেনশ্যনেল যিটো থেৰাপি বা ট্ৰিটমেণ্ট বা প্ৰচিডিঅ'ৰ সেই বস্তুটো কেঞ্চাৰ ৰোগত কিদৰে প্ৰয়োগ কৰা হয় সেই বিষয়ে জানিবলৈ বিচাৰিম কেঞ্চাৰ যিবিলাক পেইন পেচেণ্ট আমাৰ ওচৰত আহে সেইবিলাকক আমি দুটা ভাগত ভগাই লওঁ প্ৰথমতে যিবিলাক পেচেণ্ট ইউজুৱেলি ধৰক কনজাৰ্ভেটিভ মেনেজমেণ্টত ঠিক হৈ যায় তো কনজাৰ্ভেটিভ মেনেজমেণ্টত যিবিলাক ঠিক হৈ নাযায় 10-20% সেইবিলাক ইণ্টাৰভেনশ্যনত গুচি যায় তো কনজাৰ্ভেটিভ মেনেজমেণ্টৰ ভিতৰত আমাৰ আহে ধৰক প্ৰথমতে WHO ৱৰ্ল্ড হেল্থ অৰ্গেনাইজেশ্যনে এটা ষ্টেপ লেডাৰ দিছে যেনেকৈ ধৰক মাইল্ড পেইন মডাৰেট পেইন ছিভিয়াৰ পেইন তো এনেকৈ গ্ৰেডিং কৰি পেলাই তেনেকৈ ধৰক মেডিচিন দি পেলাই আমি সেইটো কনজাৰ্ভেটিভ ট্ৰিটমেণ্ট কৰোঁ নেক্সট আৰু পেইনৰ যিটো কজ সেই কজটো ট্ৰিটমেণ্ট কৰোঁ যেনেকৈ ধৰক পেইনৰ কজ বুলি ক'লে এটা স্পিৰিচুৱেল পেইন আছে পেইনৰ এটা টাইপৰ ভিতৰত স্পিৰিচুৱেল পেইন স্পিৰিচুৱেল পেইন মানে এনেকুৱা যে ধৰক এটা 4 বছৰীয়া বাচ্চা আছে 4 বছৰীয়া বাচ্চাটোৰ কেঞ্চাৰ হৈছে হওঁতে বাচ্চাটোতো একো নাজানে মাক দেউতাকে ভাবিব যে মোৰ কি বাচ্চাটোৰ কিয় বেমাৰ হ'ল এনেকুৱা কেঞ্চাৰ কিয় হ'ল তাৰতো একো প্ৰব্লেম নাই সিটো একো পাপ কৰা নাই নিশ্চয় আমাৰ পাপৰ কাৰণে বা আমি কিবা বেয়া কাম কৰিছিলোঁ পূৰ্বজন্মত সেইকাৰণে সেইটোক আমি স্পিৰিচুৱেল পেইন বুলি কওঁ এই মাক দেউতাকৰ যিটো পেইন হৈছে এই পেইনটো আকৌ আমি এনেকৈ মেডিচিন দি পেলাই ঠিক কৰিব নোৱাৰোঁ সেইটোক আমি ধৰক তেখেতক কাউন্সেলিং কৰিব লাগিব ফেইথ হিলাৰ ওচৰত নিব লাগিব সেই যিটো এটা স্পেক্ট্ৰাম সেইটো এটা বেলেগ স্পেক্ট্ৰাম তো সেইটোও কিন্তু পেইন মেনেজমেণ্টৰ আণ্ডাৰতে আহি যায় তো আমি সেইটো ধৰক তেনেকৈ আমি ট্ৰিটমেণ্ট কৰিব লাগিব তেনেকৈ কিছুমান পেইন আছে ধৰক ফেমিলিয়েল পেইন মানে এনেকুৱা ধৰক কোনোবা এটা যিটো ব্ৰেড আৰ্নাৰ আছিলে তেখেতৰে যেনিবা বেয়া বেমাৰ এটা হ'ল কেঞ্চাৰ এটা হ'ল তেখেতে আৰ্নিংটো নোহোৱা হৈ গ'ল ধৰক ল'ৰা ছোৱালীয়ে লাহে লাহে তেখেতক নমনা হৈ গ'ল তো তেখেতৰ এটা চাইক'লজিকেল এটা পেইন এটা হ'ব যে আগতে ছোৱালীজনীয়ে ক'ৰবাত গ'লে মোক সুধি গৈছিলে এতিয়া মোক নুসুধে ল'ৰাজন আমি এইটো কণ্টিনিউ কৰিম বিষয়টো পুনৰ ফোন কল এটা আহিছে হেল্ল' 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 হয় ক'ব কোনে কৈছে হয় মই নলবাৰীৰ পৰা কৈছিলোঁ কি কওক কি জানিবলৈ বিচাৰিছে মোৰ এটা প্ৰব্লেম আছিলে মোৰ মেন্স হ'লে মানে পেটটো বিষায় আজি 2 বছৰ মানে হ'ল তল পেটটো বহুত বিষায় মানে আপোনাৰ বয়স কিমান বাৰু মোৰ বয়স 20 ইয়াৰ্ছ বিয়াটো হোৱা নাই চাগৈ নাই নাই হোৱা নাই আচ্ছা আচ্ছা তো কিমান দিন থাকে পেইনটো পেইনটো মোৰ হয় মেন্সটো হোৱাৰ আধা ঘণ্টা সময়ৰ পিছতে হয় পেইনটো আৰম্ভ হয় তাৰপিছত 1 ঘণ্টামান থাকে তাৰপিছত আৰু নহয় তাৰপিছত কমি যায় এইখিনি সময় মানে বহুত কষ্ট হয় আৰু মানে বমি হয় পেইন হ'লে তো এইটো বহুত আনমেৰিড ছোৱালীবিলাকৰ এইটো এটা কমন প্ৰব্লেম মানে বিফ'ৰ মেনষ্ট্ৰুৱেশ্যন পিৰিয়ড সিহঁতে পেইন ফিল কৰে বহুত বেছি পেইন ফিল কৰে কিন্তু এই বস্তুটো ইমান বিনাইন কণ্ডিশ্যন মানে ধৰক এইটো ধৰক বহুত ডাঙৰ কিবা প্ৰব্লেম বুলি ক'ব নোৱাৰি এইটো ধৰক গ্ৰেজুৱেলি আফটাৰ মেৰেজ এই বস্তুটো ছাবছাইড হৈ যায় নিজে নিজে এইটোক লৈ পেলাই ছোৱালীবিলাকে বেছি অৰি হ'ব নালাগে খুব বেছি বিষ হ'লে এণ্টিস্পাজমডিক স্পাজম হয়তো ইউটেৰাছত তো এণ্টিস্পাজমডিক কিবা এটা খাব পাৰে ধৰক বিষৰ টেবলেট তেনেকুৱা এণ্টিস্পাজমডিক পোৱা যায় তো সেইটো এটা খাব পাৰে আদাৰৱাইজ নাখালেও কিন্তু এইটো মানে স্পণ্টেনিয়াছলি ৰিলিফ হৈ যায় এইটোক লৈ টেনশ্যন ল'ব নালাগে নিশ্চয় আমি পুনৰ বিষয়টোলৈ আহিছোঁ কেঞ্চাৰ ৰোগত কেনেকুৱা কেনেকুৱা ধৰণৰ পেইনৰ ট্ৰিটমেণ্ট আছে তো মই কৈছিলোঁ যে ধৰক যিটো ব্ৰেড আৰ্নাৰ দেউতাকে যেনিবা তেখেতৰ যিটো ৰোল ৰোলটো ধৰক এতিয়া বেলেগে লৈ লয় তেখেতক নুসুধা হ'ল মানে তেখেতৰ যিটো এটা পেইন ফিল কৰিব সেইটো এটা আমি ফেমিলিয়েল পেইন বা ফাইনেন্সিয়েল পেইন বা চাইক'লজিকেল পেইন বুলি ক'ব পাৰোঁ তো সেইটো ট্ৰিটমেণ্টটো আকৌ আমাক সেই টেবলেট বা ইণ্টাৰভেনশ্যন নকৰে তো সেই তেখেতক তেনেকৈ কাউন্সেলিং কৰিব লাগিব তেনেকৈ আমি বুজাব লাগিব যে এনেকুৱা এনেকুৱা হৈছে আৰু তেখেতে নিজে বুজি পাব লাগিব তেখেতৰ ট্ৰিটমেণ্টটো তেনেকৈ হ'ব
তেনেকুৱা আৰু তাৰ পিছত যিখিনি বস্তু আমি ধৰক এইখিনি কৰাৰ পিছতো এটা 10-20% থাকি যায় তাহাঁতক আমি ইণ্টাৰভেনশ্যন কৰিব পাৰোঁ ইণ্টাৰভেনশ্যনৰ ভিতৰত প্ৰথমতে আমি ধৰক কিছুমান নাৰ্ভ ব্লক কৰা যায় সেই নাৰ্ভ ব্লকবিলাক ইউজুৱেলি ধৰক অপাৰেশ্যন থিয়েটাৰৰ ভিতৰত কৰা যায় তো সেইবিলাক কিছুমান চিএম গাইডেড কৰিব পাৰি কিছুমান ধৰক চিটি গাইডেড কৰিব পাৰি কিছুমান আল্ট্ৰাচাউণ্ড গাইডেড কৰিব পাৰি তো এনেকুৱা বিভিন্ন ধৰণে কৰিব পাৰি যেনে এক্সাম্পল মই এটা দিব খুজিছোঁ যেনেকৈ ধৰক এটা পেচেণ্টে চিএ হেড অফ পেনক্ৰিয়াছ লৈ আহিছে পেনক্ৰিয়াছ বুলি এটা বস্তু আছে অৰ্গেন আছে আমাৰ পেটৰ ভিতৰত তো সেই বস্তুটোত যদি কেঞ্চাৰ হয় খুব ভেৰি পেইনফুল হয় কণ্ডিশ্যনটো তো এনেকুৱা লাগে যে মানে সিহঁতে মানে মৰিবই বিচাৰে মানে লাগিলে মোৰ এইটো পেইন নালাগে মই আই ৱান টু ডাই এনেকৈ কয় সময় নাই গতিকে ট্ৰিটমেণ্টটো কেনেকুৱা হ'ব তো এনেকুৱা ক্ষেত্ৰত আমি কি কৰোঁ ব্লক দিব পাৰোঁ চিলিয়াক প্লেক্সাছ বুলি এটা প্লেক্সাছ আছে সেই প্লেক্সাছটোৰ পৰা মানে পেইনটো জেনেৰেট হয় আমি এইটো চিয়াম চাই পেলাই সেই য'ত য'ৰ পৰা পেইনটো জেনেৰেট হৈছিলে সেই জেগাখিনিক আমি ব্লক কৰি দিব পাৰোঁ কিছুমান মেডিচিন আছে সেই মেডিচিনৰ দ্বাৰা সেই ব্লক কৰি দিব পাৰোঁ দিলে পেইনটো ৰিলিফ হৈ যায় ৰিলিফ হৈ যায় আমাৰ হাতত সময় নাই আপোনাৰ ওচৰৰ পৰা বিদায় ল'ব লাগিব অনুষ্ঠান দিলে অহাৰ বাবে আপোনাক ধন্যবাদ জনাইছোঁ প্ৰিয় দৰ্শক এয়া আছিলে আমাৰ আজিৰ অতিথি তেওঁৰ পৰা আপোনালোকে পেইন সম্পৰ্কে বহুতো কথা জানিবলৈ পালে বুলি আশা ৰাখিছোঁ পিছে আজিলৈ অনুষ্ঠানটিৰ পৰা বিদায় লোৱাৰ সময় হৈ গ'ল মই ৰেখাই এতিয়া সামৰণি মাৰিব লাগিব কাইলৈ একেটা সময়তে একেটা চেনেলতে আপোনাক মাধুৰিমা অনুষ্ঠানটিত পুনৰ লগ পাম আজিলৈ এইখিনিতে এৰিছোঁ ধন্যবাদ মাধুৰিমা আগবঢ়ালে সানফ্রেজ ডেৰি হোৱাইটনাৰ অমৃতা ইণ্টাৰনেশ্যনেল ইনষ্টিটিউট অফ হোটেল মেনেজমেণ্ট শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন আৰু চাইকেল পিয়'ৰ আগৰবট্টী